কেতিয়াৰ পৰা আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা 2023 চন সোমাবলে বেছি দিন নাই এতিয়া হনে এতিয়া নৱেম্বৰ মাহ আধা হৈ গ'ল এতিয়া খুব দেৰ মাহ আছে তাৰ পিছতে 2023 চন সোমাই যাব গতিকে তেওঁলোকৰ বুকুৰ ধপধপনি অলপ বাঢ়িব হনে ইমান বহাবলে দরকার নাই যদি আমি ভালদরে প্ল্যানিং করে প্রিপারেশন করো আমি সেই বিষয়টির উপর আলোচনা করিম তো প্রথম কি আমি আলোচনা করিম সেইটো হচ্ছে মেট্রিক পরীক্ষা কেতিয়া আরম্ভ হব সব এটা মেট্রিক পরীক্ষার কারণে যখন প্রিপারেশন করে আছে সেই স্টুডেন্টের কারণে এটাই প্রশ্ন ডাঙর প্রশ্ন সেইটো হচ্ছে মেট্রিক পরীক্ষা কেতিয়া আরম্ভ হব গতি বহুতে কয়ে আছে মেট্রিক পরীক্ষা ফেব্রুয়ারি মাহতে হব ইভেন বিভিন্ন টিচারও সেইটো রিকমেন্ড পরামর্শ দিয়ে আছে ফেব্রুয়ারি মাহত মেট্রিক পরীক্ষা আরম্ভ হব গতি ভালদরে পড়া আৰু তেওঁলোকক সেইমতে কথাটো গাইডো কৰি আছে কিন্তু মোৰ বুধেৰে মই যিটো এনালাইজ কৰিছোঁ গোটেই একাডেমিক কেলেণ্ডাৰ চাই পেলাই SEBAৰ একাডেমিক কেলেণ্ডাৰ যিটো একাডেমিক কেলেণ্ডাৰ SEBAৰ যিটো আছে তাত কি আছে যে 20 ফেব্ৰুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীৰ পৰা মেট্ৰিক পৰীক্ষা আৰম্ভ হ'ব সেইটো মই ক'ব বিচৰা নাই 20 ফেব্ৰুৱাৰীৰ পৰা বছৰিকা পৰীক্ষা ক্লাছ নাইনৰ বছৰিকা পৰীক্ষা 20 ফেব্ৰুৱাৰীৰ পৰা দিয়া হৈছে গতিকে 20 ফেব্ৰুৱাৰীৰ পৰা 28 ফেব্ৰুৱাৰীলৈকে এই বছৰিকা পৰীক্ষা চলিব ক্লাছ নাইনৰ তেতিয়াহ'লে এই সময়ছোৱাটো নিশ্চয় মেট্ৰিক পৰীক্ষা হোৱাৰ চান্সটো নাই কাৰণ যিটো সময়ত ক্লাছ নাইনৰ পৰীক্ষা চলি আছে বছৰিকা পৰীক্ষা সেইটো সময়ত নিশ্চয় মেট্ৰিক পৰীক্ষা নেপাতে গতিকে বিছৰ পৰা 28 তাৰিখৰ ভিতৰতো মেট্ৰিক পৰীক্ষা হোৱাৰ সম্ভাৱনা মোৰ মতে নাই হ'ব নালাগে হয়নে আৰু এটা কি 20 তাৰিখৰ আগতো মেট্ৰিক পৰীক্ষা নিশ্চয় আনিব নোৱাৰে কাৰণটো হৈছে 1 এপ্ৰিলৰ পৰা আমাৰ ছেশ্যনটো আৰম্ভ হৈছিল হয়নে 1 এপ্ৰিলৰ পৰা গতিকে 1 এপ্ৰিলৰ পৰা ছেশ্যন আৰম্ভ যিহেতু হৈছে গতিকে ফেব্ৰুৱাৰী মাহৰ ইমান আগবঢ়াই আনি পেলাই মেট্ৰিক পৰীক্ষা পতাটো সম্ভৱ নহয় মোৰ মতে গতিকে যিহেতু 1 বছৰ সময়টো দিব লাগিব ক্লাছ টেনক পঢ়িবৰ কাৰণে হয়নে গতিকে ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখৰ আগতো মেট্ৰিক পৰীক্ষা হোৱাৰ সম্ভাৱনাটো নাই মোৰ মতে গতিকে নিশ্চয় ফেব্ৰুৱাৰী মাহৰ তেতিয়াহ'লে এইটো আমি ক'ব পাৰোঁ যে ফেব্ৰুৱাৰী মাহৰ প্ৰথম 20 তাৰিখৰ আগতো হোৱাৰ সম্ভাৱনা কম আৰু ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখৰ পৰা 28 তাৰিখৰ ভিতৰতো মেট্ৰিক পৰীক্ষা হোৱাৰ সম্ভাৱনা প্ৰায় নাই যদিহে এই শ্বেডুলটো চেঞ্জ কৰি দিয়ে 20 ফেব্ৰুৱাৰীৰ পৰা 28 তাৰিখৰ ভিতৰত যিটো ক্লাছ নাইনৰ এনুৱেল পৰীক্ষা পতাৰ কথা কৈছে যদি সেই শ্বেডুলটো যদি চেঞ্জ কৰি দিয়ে তেতিয়া হোৱাৰ সম্ভাৱনা থাকিব পাৰে কিন্তু এই শ্বেডুলটো চেঞ্জ কৰি ক'লৈ লৈ যাব সেইটো কথা আছে এই শ্বেডুলটো চেঞ্জ কৰি পেলাই বৰ ইফাল ইফাল কৰিবও নোৱাৰিব কাৰণ আগলৈ আনিব নোৱাৰিব পিছলৈ লৈ গ'লেও বহুত দেৰি হৈ যাব কাৰণ আগলৈ যদি আনি দিয়া হয় তেতিয়াহ'লে 1 বছৰ নোহোৱাকৈ বহুত আগতে যদি বছৰিকা পৰীক্ষা পাতি দিয়া হয় তেতিয়াহ'লে কোৰ্ছ সম্পূৰ্ণ কৰাত অসুবিধা আহি পৰিব সেইটো নিশ্চয় SEBAই অনুধাৱন কৰে গতিকে মোৰ বোধেৰে এতিয়া ফাইনেল এটা আমি কথা ভাবিব পাৰোঁ সেইটো হৈছে মাৰ্চ মাহতে মেট্ৰিক পৰীক্ষাটো আৰম্ভ হ'ব 2023 চনৰ মেট্ৰিক পৰীক্ষাটো হ'ব মাৰ্চ মাহত মোৰ বোধেৰে এইটো মোৰ কথা এইটো SEBAই কোৱা নাই এতিয়ালৈকে কোনো অফিচিয়েল নটিফিকেশ্যন দিয়া নাই কিন্তু যিহেতু এনালাইজ আমি কৰি চাইছোঁ ভালদৰে হয়নে এতিয়া মাৰ্চৰ যিহেতু 28 ফেব্ৰুৱাৰীত যিহেতু বছৰিকা পৰীক্ষা শেষ হ'বহে লগে লগেতো নিশ্চয় মেট্ৰিক পৰীক্ষা আৰম্ভ হোৱাটো সম্ভৱ নহয় কাৰণ বহুত ট্ৰেইনিং চেনিঙৰ কথা আছে চেণ্টাৰত বিভিন্ন প্ৰিপেৰেশ্যন কৰাৰ কথা আছে গতিকে ফাৰ্ষ্ট সপ্তাহটো মোৰ বোধেৰে হ'ব নালাগে হোৱা চান্স নথকা নহয় কিন্তু এইটো 50-50 চান্স আছে গতিকে নিশ্চয় ছেকেণ্ড উইকত মোৰ বোধেৰে ছেকেণ্ড উইক অফ মাৰ্চত কিন্তু নিশ্চয় মেট্ৰিক পৰীক্ষা হ'ব ছেকেণ্ড উইক অফ মাৰ্চটো নিশ্চয় মোৰ মতে 90% চান্স আছে ছেকেণ্ড উইক অফ মাৰ্চ 2023ত মেট্ৰিক পৰীক্ষা হ'ব লাগে গতিকে এতিয়া আমাৰ হাতত সময় কিমান থাকিলে নৱেম্বৰ মাহ আধা আছে ডিচেম্বৰ মাহ সম্পূৰ্ণ জানুৱাৰী মাহ আছে তাৰপিছতে ফেব্ৰুৱাৰী মাহ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী এই 3 মাহ কিন্তু সম্পূৰ্ণ আমাৰ হাতত আছে গতিকে আমি প্ৰিপেৰেশ্যন যদি এতিয়াও ভালদৰে উইথ প্লানিং কৰোঁ তেতিয়াহ'লে এতিয়াও আমাৰ হাতত সময় আছে কিন্তু ষ্টুডেণ্টসকল এতিয়াই ভয় খাব নালাগে মোৰ মতে 2023 চনৰ যিটো মেট্ৰিক পৰীক্ষাৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰিছে এতিয়াই ভয় খোৱাৰ প্ৰয়োজনীয়তা নাই কিন্তু সেইবুলি আমি ভয় খাব নালাগে সেইবুলি ঘৰত যদি আমি আৰামত বহি থাকোঁ তেতিয়াহ'লে নিশ্চয় ভয় নহয় বহুত ডাঙৰ কিবা খাবলগীয়া হ'ব পাৰে পিছত হয়নে গতিকে আমি এতিয়াই সাজু হ'বলৈ হ'ল সাজু তেতিয়াহ'লে আমি কি কৰিব লাগিব প্ৰিপেৰেশ্যন কৰিব লাগিব যদিহে ভৱিষ্যতে আমি কিবা ধাক্কা খাবলৈ মন নাই মেট্ৰিক পৰীক্ষা দিয়াৰ পিছত তেতিয়াহ'লে নিশ্চয় প্ৰিপেৰেশ্যন আৰম্ভ কৰিবলৈ হ'ল এতিয়া একদম ভালদৰে আৰম্ভ কৰিবলৈ হ'ল তেতিয়াহ'লে আমি কি কৰিব লাগিব প্ৰিপেৰেশ্যন কৰিবলৈ হ'লে কি কৰিব লাগিব ভালদৰে এটা নিৰ্দিষ্ট টাৰ্গেট এটা লৈ ল'ব লাগিব আমি উইদাউট টাৰ্গেট আমি ক'ত আমি লক্ষ্য আমি নোলোৱাকৈ কেনেকৈ আগবাঢ়ি যাম এটা লক্ষ্য থাকিব লাগিব ন হয় কোনোবাই ছেকেণ্ড ডিভিজন টাৰ্গেট কৰিব পাৰে কিছুমানে ফাৰ্ষ্ট ডিভিজন কিছুমানে ষ্টাৰ কিছুমানে লেটাৰ কিছুমানে ডিষ্টিংচন হয়নে এনেকৈ বিভিন্ন টাৰ্গেট থাকিব পাৰে সেই টাৰ্গেটটো প্ৰথমে ছেট কৰি লোৱা তোমালোকে
তোমাক কি লাগে। বহুতে এতিয়া কি করে সরু সরু টার্গেট লয়, যেন তেনে সেকেন্ড ডিভিশন পালে হল, যেন তেনে ফার্স্ট ডিভিশন পালে হল, এনেকুৱা সরু সরু টার্গেট লয়। টার্গেট অল্প ভালকে লওয়া, এটা আমি ভাল এটা প্ল্যানিং বনাম ইয়াতে, সেই প্ল্যানিং মতে পড়িম তো, গতি অল্প ভাল টার্গেট লই লওয়া তোমালে, মানে নয় 60% কিছু মানে স্টার মার্কর টার্গেট লওয়া। আর এবার তুমি মেট্রিক পরীক্ষা লোক মূল মতে স্টুডেন্টে যদি ভালদরে প্রিপারেশন করে উইথ প্ল্যানিং, তাহলে এবার ভাল পার্সেন্টেজ লওয়ার চান্স আছে। কিয় সেটো মই কৈ আছো ইয়াতে ভিডিওটোত। কথাটো হল কি, প্রিপারেশন করবলে প্রথমত আমাক দরকার হবে কি টার্গেট, টার্গেটটো লই লওয়া মূল মতে এটলিস্ট 75%, তাৰমানে ষ্টাৰ মাৰ্ক এটলিষ্ট 75%ৰ টাৰ্গেটটো থাকিব লাগিব, হয়নে? আৰু যদি ভাল ভাল ষ্টুডেণ্ট যিসকল আছে তেওঁলোকৰ বহুত টাৰ্গেট থাকিব, তেওঁলোকৰ কাৰণে মই অকল 75 টাৰ্গেট ল'বলৈ নকওঁ। যিসকল ভাল আছে, মই একদম মানে মিডিয়ামৰ পৰা একদম হাই লেভেলৰ যিসকল ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো আছে। গতিকে 75ৰ পৰা ষ্টাৰ্ট হওক, আপ টু মই কিমান মেক্সিমাম ক'বলৈ নাযাওঁ, হয়নে 90, 95, 100 মই সেইটো ক'বলৈ নাযাওঁ, মিনিমাম 75% টাৰ্গেট হ'ব লাগে। তার কারণে আমি প্রিপারেশন আরম্ভ করব লাগবে। এই প্রিপারেশনটা এটা কি এনেকে করিম, কেনেকে প্রিপারেশন করলে আমি 70% পাই, মোর স্টুডেন্টে বহুতে পাইছে তেনেকে, গতি কেনেকে প্রিপারেশন করলে 75টা পাই মোর স্টুডেন্টে, সেই গোটেখিনি কথাটো এই মই ভিডিওটোত কৈ আছো। এটা কথাটো হল কি, আমি প্রিপারেশন করবলে আমি বহুত লেভেলত যাব লাগিব, একদম লেভেল বাই লেভেল আগবাড়িব লাগিব। প্রথম প্রিপারেশন আমি কি করিম, সাবজেক্ট ওয়াইজত যাব লাগিব। সাবজেক্ট ওয়াইজত প্রিপারেশন কেনেকে করিম, কথাটো হল কি, সাবজেক্ট ওয়াইজ প্রিপারেশনত মই এইটো কথাই বুঝাব বিচাৰিছোঁ যে কিছুমান ষ্টুডেণ্টে হয়তো বা মেথছত অলপ টান পায়, হয়নে? কিছুমানে সোশ্যালটো বহুত ভালকে পাৰে, কিছুমানে সায়েন্স অলপ টান পায় কিন্তু ইংলিছ বহুত ভালকে পাৰে, বা মেথছ ভালকে পাৰে, এই তেনেকুৱা আছে। যোনটো ইজি সাবজেক্ট অলপ ভাল লাগে, ইণ্টাৰেষ্টিং যিটো সাবজেক্ট আছে যি ষ্টুডেণ্টৰ কাৰণে, বেলেগ বেলেগ ষ্টুডেণ্টৰ কাৰণে বেলেগ বেলেগ সাবজেক্ট ইণ্টাৰেষ্টিং হয়, তেওঁলোকৰ নিজৰ নিজৰ চইচ থাকে, আৰু নিজৰ চইচৰ মতে সাবজেক্ট বাছি ল'ব লাগিব। এটা বা দুটা সাবজেক্ট নিশ্চয় সেই ষ্টুডেণ্টক ইজি লাগে, আৰু সেই সাবজেক্টৰ টাৰ্গেট কৰিব লাগিব, এই সাবজেক্ট মই ভাল মাৰ্ক আনিমে আনিম, একদম ভাল মানে মেক্সিমাম মার্ক আনিবলে চেষ্টা করিম। ধর 90, 95 টার্গেট লোব লাগিব, 90 to 95, ভাল ইজি সাবজেক্টক আমি টার্গেট করব লাগিব 90 to 95। বাকি যা ভাল নালাগে সেইবিল এড়বলে কোয়া নাই, সেইবিলাকও আমি চেষ্টা করব। লেসন ওয়াইজ প্রিপারেশন করব কারণে সেবাই ব্লু প্রিন্ট দি দিছে, ব্লু প্রিন্ট ইয়াতে প্রয়োজন হব। এতিয়া ব্লু প্রিন্টর লেসন ওয়াইজ প্রিপারেশন করবলে হলে ব্লু প্রিন্টর ইয়াতে প্রয়োজন হয়ে যাব, এতিয়া হয়নে? ব্লু প্রিন্টের প্রয়োজন হব। ব্লু প্রিন্টত কি থাকে, প্রত্যেকটা লেসনের পর কিমান মার্কসর কোয়েশন আহিব, আর কিমান মার্কসর, ধর কোনোবা লেসনের পর হয়তো বা 7 নম্বর আহিব, কিছুমান লেসনের পর 9 নম্বর আহিব, হয়নে? এতিয়া এই 7 and 9 ইয়াক আমি টার্গেট কেনেকে করিম, এতিয়া এই 7টো ডাইরেক্ট এটা কোয়েশন নাহে নিশ্চয়, হয়নে? এই 7 নম্বর 7 নম্বর এটা প্রশ্ন নাহে, ইয়াত থাকিব কিছুমান MCQ থাকিব, কিছুমান MCQ থাকিব, কিছুমান ভেরি শর্ট টাইপ আনসার থাকিব, না ভেরি শর্ট আনসার টাইপ এটা কোয়েশন থাকিব, কিছুমান এটা ডেসক্রিপটিভ টাইপ কোয়েশন থাকিব, লং আনসার, যে লং টাইপ আনসার, হয় লং আনসার লিখবলিয়া তেন ধরনের কোয়েশন থাকিব, সবতে বেলেগ বেলেগ, মানে কিছুমান 1 নম্বর MCQ থাকিব, ভেরি শর্ট আনসার 1 নম্বর থাকিব, আর লং আনসার থাকিব কেনেকে, ধর 3 or 4 এনেকে মার্কস ডিস্ট্রিবিউট করা থাকে। এটা সেই মতে আমি প্রিপারেশন করব লাগিব। এটা এই 1 মার্কসরও কিছুমান তাত আরো ভাগ করা আছে ব্লু প্রিন্টত, যাবা তাত চাবা যে নলেজ, আন্ডারস্ট্যান্ডিং, হয়নে? তারপরে স্কিল এন্ড অ্যাপ্লিকেশন, এই গোটেখিনি বেলেগ বেলেগ মানে হেডিংত মার্কসবিল ডিস্ট্রিবিউট করা আছে, সেই মতে প্রিপারেশন করব লাগে। সেই কারণে প্রত্যেক স্টুডেন্টক মই ভাবো এজন ইন্ডিভিজুয়াল গাইড টিচার এজন দরকার হয়, যদিহে মানে ভাল মার্কসর কারণে প্রয়োজন হয়। এই সবকে লাগে সেই কথাও নকও বারো, মই কোয়াটো ইমান সমীচীন নহব, কিন্তু যদিহে তেনেকুৱা ইন্ডিভিজুয়াল গাইড টিচার পোৱা যায় তেতিয়াহলেতো আৰু ভাল হব, মই সেইটোহে কব বিচাৰিছোঁ। যদিহে তেনেকুৱা করা হয় তেতিয়াহলে এই MCQ কোয়েশন কোনটোৰ আহিব, ভেরি শর্ট আনসার যিটো কোয়েশন থাকে সেইটো কোনটোৰ আহিব, লং কোয়েশন কোৰ আহিব, কেনেকুৱা ধৰণৰ হব, গোটেইখিনি এটা মানে বনাই দিব পৰা যাব আগতীয়াকে। আমি তাত গোটেইখিনি লেসন পঢ়াৰ পিছত আমি আইডিয়া কৰিব পৰা যাব, কাৰণ MCQ কোয়েশ্যন নিশ্চয় আমি নলেজৰ পৰাই পাম, সেইটো আণ্ডাৰষ্টেণ্ডিঙৰ পৰা আমি নাপাওঁ, হয়নে? ভেৰি শ্বৰ্ট আনসাৰ সেইটো আমি নলেজৰ পৰাই পাম, সেইটো আণ্ডাৰষ্টেণ্ডিঙৰ পৰা নিশ্চয় আমি নাপাম, হয়নে? এতিয়া বেলেগ স্কিলৰ থাকে, কিছুমান হেৰি আণ্ডাৰষ্টেণ্ডিঙৰ থাকে, এনেকৈ বেলেগ বেলেগ হেডিঙত কোয়েশ্যন আহে, আৰু কিছুমান ইজি টাইপ থাকে, কিছুমান মিডিয়াম, কিছুমান হার্ড, গোটেইখিনি এনালাইজ করে লেসন ওয়াইজত আমি প্রিপেয়ার করব লাগিব। লেসনত কিমান নম্বর আহিব আৰু কিমান মার্কসর কেইটা কোয়েশ্যন আহিব, এই গোটেইখিনি এনালাইজ করে ব্লু প্রিন্টটো আমি ভালদরে স্টাডি করে লব লাগিব। এই ব্লু প্রিন্ট
আমি কৈ দিয়াত ইজি আছে ব্লু প্ৰিণ্ট দেখিবলে এখন পেজহে আছে কিন্তু তাত বহুতখিনি কথা সোমাই আছে আৰু ইয়াক এনালাইজ কৰিবলৈ হ'লে ভাল গাইড টিচাৰ এজনৰ প্ৰয়োজন হ'ব আৰু যদি সুবিধা হয় তোমালোকে নিজৰ টিচাৰৰ লগত এটো আলোচনা কৰি ল'বা আমি কিদৰে এই ব্লু প্ৰিণ্টৰ মতে ব্লু প্ৰিণ্টত দিয়া যিটো ব্লু প্ৰিণ্ট আছে সেই ব্লু প্ৰিণ্টত আমি কেনেকৈ ষ্টাডি কৰিব লাগে ভালদৰে প্লেনিং কৰাটো ভাল হয় মোৰ মতে ঠিক আছে এইটো প্লেনিং কৰিবা নিশ্চয় তোমালোকৰ সুবিধা হ'ব আৰু তেতিয়া কি হ'ব ছাবজেক্ট ৱাইজ আমি টাৰ্গেট কৰিম প্ৰত্যেকটো ছাবজেক্ট ইজি ছাবজেক্টৰ পৰা আপ টু 90 to 95 টাৰ্গেট কৰিম অলপ যদি আমি কমজুৰি আছোঁ কিবা ছাবজেক্টত তাকো আমি 80 তলতো আমি নিশ্চয় নাভাবিম 80 তলতো আমি নিশ্চয় নাভাবিম 80 তলত আমি পাম বুলি হয়নে এতিয়া ইণ্টাৰনেল এছেছমেণ্টৰ কথা আছে ইণ্টাৰনেল এছেছমেণ্টো আমি চাইড কৰি দিব লাগিব ঠিক আছে মই ইণ্টাৰনেল এছেছমেণ্টো পামেই নহয় গতিকে মই 70 পালোঁ 80 পায়ে যাম দেখোন সেই কথাটো বাদ দিব লাগিব ভাবিবলৈ যদিহে ইণ্টাৰনেল এছেছমেণ্টকো ধৰি পেলাই যদি 80 পাই আছা তেতিয়াহ'লে নিশ্চয় পূৰা চান্সটো কম থাকে উইদাউট ইণ্টাৰনেল এছেছমেণ্ট 80 টাৰ্গেট কৰিব লাগিব তেতিয়া কি হয় ইণ্টাৰনেল এছেছমেণ্টটো আমি বনাছ হিচাপে পাব লাগিব হয়নে বনাছ হিচাপে পাম এইটো আমি নিজৰ যিটো 80-90 মাৰ্কছৰ কুৱেশ্যন আছে সেইটোতে 80 আনিবলৈ চেষ্টা কৰিব লাগে বাকী যিটো ইণ্টাৰনেল এছেছমেণ্ট থাকে সেইটো আমি বনাছ হিচাপে ল'ব লাগিব যিটো পাম 8 পাম 10 পাম 5 পাম 6 পাম যিটো আছে 86 হ'ব 87 হ'ব 88-90 যিমান হ'ব হ'ব আৰু কিন্তু 80 আমি উইদাউট ইণ্টাৰনেল এছেছমেণ্ট টাৰ্গেট কৰিব লাগিব লেছন ৱাইজত প্ৰিপেৰেশ্যন কৰিবা লেছন ৱাইজ প্ৰথম ছাবজেক্ট ৱাইজত এই যে ছাবজেক্টটো বেছিকৈ টাৰ্গেট কৰিবা ভালকৈ টাৰ্গেট কৰিবা সেইটো 90 to 95ৰ তলত মই নিগিৰিমে সেইটো একদম দৃঢ় সংকল্প ল'ব লাগিব সেইমতে প্ৰিপেৰেশ্যনো কৰিব লাগিব কাৰণ এই যে ছাবজেক্ট যদি তুমি তাৰ পৰা গিৰি যোৱা তেতিয়াহ'লে বাকীবিলাক ছাবজেক্টে তোমাক কভাৰ কৰিব নোৱাৰিব হয়নে নেক্সট কথাটো হ'ল যে আমি লেছন ৱাইজত প্ৰিপেৰেশ্যন কৰিব লাগিব লেছন ৱাইজত প্ৰিপেৰেশ্যন কৰিলে আমাৰ কি হয় যে ভাল ইজি লেছনৰ পৰা অলপ গোটেইখিনি যিমান আছে যদি তাত এলট নাম্বাৰ কিমান এলট 9 নাম্বাৰ এলট কৰা আছে যদি আমি গোটেই 9 ল'বলৈ চেষ্টা কৰিব লাগিব ইজি লেছনৰ পৰা হয়নে আৰু অলপ কোনোবা লেছনটো অলপ হয়তো বা হাৰ্ড পাব পাৰে কিছুমান ষ্টুডেণ্টে সেইটোৰ পৰা 1 নম্বৰ বা 2 নম্বৰ মাইনাছ হ'ব পাৰে বুলি আমি এটা অনুমানিক ধাৰণা এটা লৈ ল'ব লাগিব কাৰণ 90 ভিতৰত 80 টাৰ্গেট কৰিছোঁ আমি হয়নে যদিহে অলপ টান লাগে কোনোবা লেছন তেতিয়াহ'লে 2-1 নম্বৰ ইফাল সিফাল হোৱাৰো চান্স থাকে কিন্তু যিটো লেছন অলপ ইজি আছে পঢ়াত বুজি পাবলৈ ইজি আছে টিচাৰে খুব ভালকৈ পঢ়াব পাৰিছে পঢ়াই দিছে আৰু তোমাৰ গোটেইখিনি গোটেই কনচেপ্টটো ক্লিয়াৰ কৰি সেই যিটো পাৰ্টিকুলাৰ লেছনৰ পৰা ফুল মাৰ্কছ লোৱাৰ আমি চেষ্টা কৰিব লাগে তেতিয়া কি হয় আমি ইজি ছাবজেক্টৰ পৰা ভাল নম্বৰ ল'লোৱেই অলপ টান ছাবজেক্টৰ পৰা 2-4 নম্বৰ ইফাল সিফাল হ'ব পাৰে সেইটো মিলালে এইটোৱে ইজি ছাবজেক্টটোৱে কভাৰ কৰি দিব নেক্সট আমি লেছন ৱাইজতো তেনেকৈ কৰিব লাগিব অলপ ইজি লেছনটোৰ অলপ বেছিকৈ নম্বৰ গোটেই যিমান এলটেড নম্বৰ আছে 9 যদি আছে 9 আউট অফ 10 যদি 10 ল'বলৈ চেষ্টা কৰিব লাগে অলপ ইজি লেছন যদি কিবা আছে টান লেছন যদি আছে সেই টান লেছনটোৰ পৰা আমি 2-1 নম্বৰ ইফাল সিফাল হ'ব পাৰে বুলি আমি তাৰ কাৰণে কি কৰোঁ এক্সট্ৰা প্ৰটেকশ্যনৰ কাৰণে কি কৰিব লাগিব আমি অলপ ইজি লেছনটোৰ পৰা আমি তাক মেক আপ কৰিবলৈ মেনেজ কৰিবলৈ চেষ্টা কৰিব লাগে গতিকে লেছন ৱাইজো তেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব এতিয়া লেছন ৱাইজত প্ৰিপেৰেশ্যন কৰোঁতে ব্লু প্ৰিণ্ট আমি ভালদৰে ষ্টাডি কৰি পঢ়িব লাগিব ব্লু প্ৰিণ্টটো ষ্টাডি কৰিবৰ কাৰণে গাইড লাগিব কিন্তু দেই আৰু যদি সেইটো গাইড পোৱা নাযায় এনে ব্লু প্ৰিণ্ট বুলি চিঞৰি থাকিলে নহ'ব বহুত ষ্টুডেণ্টে তেনেকৈ কৈছে আমুক ব্লু প্ৰিণ্টখন দিছে নহয় ছেবাই ব্লু প্ৰিণ্টখন দিছে নহয় এতিয়া ব্লু প্ৰিণ্টত কি আছে অকল মাৰ্ক দিয়া নাই তাত ক'ৰ পৰা কোনটো হেডিঙৰ পৰা কেনেকৈ আহিব ইজি টাইপ কুৱেশ্যন কিমান আহিব মেডিয়াম কিমান আহিব হাৰ্ড কুৱেশ্যন কিমান আহিব আৰু শ্বৰ্ট কুৱেশ্যন কিমান আহিব লং কুৱেশ্যন কিমান আহিব 1 মাৰ্কছৰ এম চি কিউ কেইটা আহিব বা ডাইৰেক্ট কুৱেশ্যন 1 মাৰ্কছৰ কেইটা কাটিব হয়নে 2 মাৰ্কছৰ কেইটা কুৱেশ্যন 3 মাৰ্কছৰ কেইটা কুৱেশ্যন 4 মাৰ্কছৰ কেইটা কুৱেশ্যন আৰু কোনটো হেডিঙৰ পৰা নলেজ আণ্ডাৰষ্টেণ্ডিং স্কিল এপ্লিকেশ্যন কোনটো হেডিঙৰ পৰা আহিব গোটেইখিনি আমি এনালাইজ কৰিহে আমি প্ৰিপেৰেশ্যন কৰিব লাগিব সেইকাৰণে গাইড টিচাৰৰ প্ৰয়োজন হয় আৰু যদি এই গোটেইখিনি এনালাইজ কৰি পঢ়া হয় তেতিয়াহ'লে কিন্তু আমাৰ ভাল নম্বৰ আনিবলৈ বহুত ইজি হৈ যাব এইটো আছিল প্ৰিপেৰেশ্যনৰ কাৰণে এতিয়া প্ৰিপেৰেশ্যন খুব কম সময়ত পঢ়িও আমি ভালকৈ প্ৰিপেৰেশ্যন কৰিব পাৰোঁ বিশেষকৈ মই বাকীবিলাক মেথছ আৰু ছায়েন্স এক্সপেচিয়েলি মেথছৰ কথা বাদ দি পেলাই বাকীবিলাক যিবিলাক ছাবজেক্ট আছে সেইবিলাক ছাবজেক্ট আমি গ্ৰুপ বনাওঁ এটা 4-5টা ল'ৰা ছোৱালীয়ে যদি গ্ৰুপ বনাওঁ নিজৰ ফ্ৰেণ্ডৰ মাজতে গ্ৰুপ যদি বনাওঁ আৰু গ্ৰুপৰ মাজতে আমি কুৱেশ্যনকেইটা আলোচনা কৰোঁ চবেই দায়িত্ব ল'ব লাগিব এটা এটা লেছনৰ দায়িত্ব ল'লোঁ হয়নে এবাৰ নেক্সট আৰু ৰটেশ্যন ছিষ্টেমত হ'ব হয়নে আজি 5টা ল'ৰা ছোৱালী যদি গ্ৰুপ বনোৱা আছে 5 তাৰিখ 5টা লেছন প্ৰিপেৰেশ্যন কৰি আহিব আৰু চবেই স্কুলত এটা নিৰ্দিষ্ট টাইমত এক জেগাত বহি পেলাই গ্ৰুপ ডিছকাশ্যন কৰিব আৰু চবেই কুৱেশ্যন সুধিব আমুক কি আছিলে হয়নে ৰাষ্ট্ৰসংঘ কেতিয়া গঠন কৰা হৈছিল ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত আছিলে হয়নে আমুক ঠাইত প্ৰিপজিশ্যন কি বহিব আমি এনেকুৱা হ'লে কি আছিলে কিমান চনত কি হৈছিলে কোনজন ব্যক্তি আছিলে এই গোটেইখিনি প্ৰশ্ন আমি কথাই কথাই আমি শিকিব পাৰোঁ ঘৰত এইবিলাক লুট নথবা
যদি আমি ঘৰত পঢ়িম বুলি লুটটো থৈ দিয়া হয় তেতিয়াহ'লে আমাৰ পিছত বহুত দিগদাৰ হ'ব মানে বহুত বেছি লুট যদি বাঢ়ি যায় তেতিয়াহ'লে প্ৰিপেৰেশ্যন কি কৰোঁ কি নকৰোঁ কি কৰোঁ কি নকৰোঁ এইফালেও পঢ়িবলৈ আছে সেইফালেও পঢ়িবলৈ আছে এইফালেও পঢ়িবলৈ আছে ছটা ছাবজেক্ট ক্লিয়াৰ কৰিবলগীয়া হয় কিমান পঢ়িবা আৰু হয়নে সেইকাৰণে স্কুলত যিহেতু ছয় সাত ঘণ্টা থকা হয় এই ছয় সাত ঘণ্টা যদি আমি ভালকৈ যদি ব্যৱহাৰ কৰোঁ নিশ্চয় আমাৰ ঘৰত ইমান বাৰ্ডেনটো নাহে ইমান ৰাতি ৰাতি বাৰটা এটালৈকে পঢ়ি পেলাই তিনিটা বজাত উঠি কাৰণ টোপনিৰো খুব মানে প্ৰয়োজন হয় ষ্টুডেণ্টৰ যিটো মেমৰি কেপাচিটি বঢ়াবৰ কাৰণে টোপনিটো খুব ইম্পৰ্টেণ্ট হয় বহুত ষ্টুডেণ্টে ৰাতি ৰাতি পঢ়ে কিন্তু ভাল নম্বৰ নাপালে পাছ কৰিবলৈ পাছ কৰোঁতে বুলি কয় যে এইটো ৰাতি ৰাতি পঢ়িলেতো ভাল নম্বৰ পাব বুলি ক'তো লিখাটো নাই কথাটো হ'ল কি সময়ৰ সদব্যৱহাৰ কৰি পেলাই হয়নে উপযুক্ত সময়ত উপযুক্ত প্ৰক্ৰিয়াৰ মাজেদি যাব লাগিব আমি হয়নে উপযুক্ত পদ্ধতিৰে আমি কি কৰিব লাগিব একচুৱেল পদ্ধতিৰে প্ৰিপেৰেশ্যন কৰিব লাগিব এনে ৰাতি ৰাতি বাৰটা এটালৈকে এনেকৈ এনেকৈ টোপনিয়াই টোপনিয়াই পঢ়ি একো লাভ নহ'ব নিশ্চয় সেইকাৰণে আমি ভাল প্ৰিপেৰেশ্যনৰ ষ্ট্ৰেটেজি বনাব লাগিব এনেকৈ ষ্ট্ৰেটেজি বনাই পেলাই তোমালোকে পঢ়িবা নিশ্চয় মোৰ বোধেৰে মাৰ্চ মাহৰ প্ৰথম সপ্তাহ নহ'লে ছেকেণ্ড সপ্তাহতো 100% চিয়'ৰ আছে 90% চিয়'ৰ বুলি ক'ব বিচাৰিছোঁ মই যে মাৰ্চ মাহৰ ছেকেণ্ড সপ্তাহত মেট্ৰিক পৰীক্ষা আৰম্ভ হ'ব গতিকে নেক্সট মই আৰু এটা ভিডিঅ' লৈ আহিম ছাবজেক্ট ৱাইজ এটা ভিডিঅ' বনাম কোনটো লেচনত কিমান মাৰ্কছ এলট কৰা আছে কোনটো হেডিঙৰ এলট কৰা আছে আৰু তাত কেনেধৰণে প্ৰিপেৰেশ্যন কৰিম গোটেইখিনি মই সহায় কৰিব বিচাৰিছোঁ গতিকে সেইটো ভিডিঅ'ৰ কাৰণে নিশ্চয় অপেক্ষা কৰিব লাগিব আজি এই ভিডিঅ'টো আগবঢ়াইছোঁ নেক্সট সেইটো ভিডিঅ' লৈ আহিম তেতিয়ালৈকে পুনৰ লগ পাম থেংক ইউ ফৰ ৱাচিং